এয়া আকাশবাণী গুৱাহাটী সন্ধিয়া আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে নৱজ্যোতি বৰুৱা। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, ভাৰত ক্ৰমান্বয়ে বিশ্বৰ মৈত্ৰী ৰাষ্ট্ৰ হিচাপে পৰিগণিত হোৱাৰ দিশত অগ্ৰসৰ হৈছে বুলি ভাইব্ৰেণ্ট গুজৰাট গোলকীয় শীৰ্ষ সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ। প্ৰধানমন্ত্ৰীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত আন্তঃগাঁথনি আৰু যোগাযোগৰ ক্ষেত্ৰত বিস্তৰ পৰিৱৰ্তন হৈছে বুলি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ গুৱাহাটীত মন্তব্য। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ফেচবুক একাউণ্ট হেক কৰাৰ চেষ্টা চলোৱাৰ সন্দৰ্ভত চি আই ডিৰ গোচৰ ৰুজু। অসম লোকসেৱা আয়োগৰ পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত পাঁচগৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰা বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ত অসম চৰকাৰে দাখিল কৰা শপতনামাত উল্লেখ। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজিৰে পৰা পঞ্চম জলচৰ পক্ষী গণনা। দ্ৰুতগতিত পৰিৱৰ্তিত বিশ্ব ব্যৱস্থাত ভাৰত ক্ৰমান্বয়ে বিশ্বৰ মৈত্ৰী ৰাষ্ট্ৰ হিচাপে পৰিগণিত হোৱাৰ দিশত অগ্ৰসৰ হৈছে আৰু সমগ্ৰ বিশ্ব সম্প্ৰদায়ে দেশখনক সুস্থিৰতাৰ স্তম্ভ হিচাপে গণ্য কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে। গুজৰাটৰ গান্ধীনগৰত ভাইব্ৰেণ্ট গুজৰাট শীৰ্ষক গোলকীয় শীৰ্ষ সন্মিলনৰ দশম সংস্কৰণৰ উদ্বোধনী অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে এই বিষয়ে প্ৰকাশ কৰে। শ্ৰীমোদীয়ে কয় যে ভাৰত ঔদ্যোগিক আন্তঃগাঁথনিৰ বহনক্ষম উন্নয়ন, সময় উপযোগী কৌশল বিকাশ, স্বচ্ছ আৰু সেউজ ইন্ধনকে ধৰি বিভিন্ন সাম্প্ৰতিক সময়ৰ উপযোগী উন্নয়নৰ কৌশল বিকশাই তোলাৰ বাবে বদ্ধপৰিকৰ। অনাগত সময়ত ভাৰত বিশ্বৰ আগশাৰীৰ অৰ্থনৈতিক তিনিখন দেশৰ অন্তৰ্ভুক্ত হোৱাৰ পথত অগ্ৰসৰ হৈছে বুলিও প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে। ব্যৱসায়ৰ ক্ষেত্ৰত চৰকাৰে সৰ্বতোপ্ৰকাৰে সহযোগিতা আগবঢ়াব বুলিও তেওঁ উল্লেখ কৰে। প্ৰধানমন্ত্ৰীয়ে কয় যে আৰৱ আপিলী ৰাষ্ট্ৰ আৰু আফ্ৰিকাৰ সৈতে ভাৰতৰ দ্বিপাক্ষিক সম্পৰ্ক পূৰ্বতকৈ উন্নত হৈছে। তদুপৰি ডিজিটেল আন্তঃগাঁথনি ৰূপান্তৰ সাধনৰ সমান্তৰালকৈ পথ, ৰেল, জলপথ আৰু বিমান সেৱাৰ আন্তঃগাঁথনি বিকশাই তোলাৰ ক্ষেত্ৰতো দেশত বৈপ্লৱিক পৰিৱৰ্তনৰ সূচনা হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰে। আজিৰ অনুষ্ঠানত আৰৱ আমিৰি ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি মহম্মদ বিন জায়েদ আল নাহিয়ান, মোজাম্বিকৰ ৰাষ্ট্ৰপতি ফিলিপ নিউচি, টিমৰৰ ৰাষ্ট্ৰপতি জৰ্জে ৰামোছ ওৰ্টা, চেক গণৰাজ্যৰ প্ৰধানমন্ত্ৰী পেটৰ ফিয়ালা, কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেল আৰু গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেলৰ লগতে শতাধিক ৰাষ্ট্ৰৰ উদ্যোগ আৰু বাণিজ্য জগতৰ কেইবাগৰাকীও আগশাৰীৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। উদ্বোধনী অনুষ্ঠানত দিয়া ভাষণত গুজৰাটৰ মুখ্যমন্ত্ৰী পেটেলে কয় যে 2047 চনৰ ভিতৰত এখন উন্নত ভাৰত গঢ়ি তোলাৰ লক্ষ্যত উপনীত হোৱাৰ পথত গুজৰাটে বিকাশৰ ইঞ্জিন হিচাপে দায়িত্ব পালন কৰিব। উল্লেখযোগ্য যে দশম ভাইব্ৰেণ্ট গুজৰাট গোলকীয় শীৰ্ষ সন্মিলনৰ উদ্বোধনী অনুষ্ঠানত মাইক্ৰন, ৰিলায়েন্স আৰু টাটা গ্ৰুপকে ধৰি ভাৰত তথা বিশ্বৰ বৃহৎ প্ৰতিষ্ঠানসমূহে গুজৰাটত তেওঁলোকৰ ব্যৱসায়িক কাম কাজ প্ৰসাৰিত কৰা সন্দৰ্ভত ভালেমান ঘোষণা আগবঢ়ায়। শ্ৰীমতী মটৰ কৰ্পৰেচন, ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ আৰু আদানী গ্ৰুপকে ধৰি কেইবাটাও প্ৰতিষ্ঠানে নবীকৰণযোগ্য শক্তি, সেউজ হাইড্ৰজেন আৰু চি এন জিৰ লেখীয়া সেউজ বিকাশৰ খণ্ডত বিনিয়োগৰ নিজ নিজ পৰিকল্পনাৰ বিষয়ে ঘোষণা কৰে। উল্লেখযোগ্য যে ভাইব্ৰেণ্ট গুজৰাট গোলকীয় শীৰ্ষ সন্মিলনৰ এই দশম সংস্কৰণৰ প্ৰদৰ্শনীত দেশৰ আন বিভিন্ন ৰাজ্যৰ লগতে অসমৰ উদ্যোগ আৰু বাণিজ্য বিভাগেও অংশগ্ৰহণ কৰিছে। প্ৰধানমন্ত্ৰীৰ নেতৃত্বত দেশত ৰাজনীতিৰ ধাৰা পৰিৱৰ্তন হৈছে বুলি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই আজি গুৱাহাটীত প্ৰকাশ কৰে। তেওঁ কয় যে ভাৰতীয় জনতা পাৰ্টীয়ে নিৰ্বাচনী প্ৰতিশ্ৰুতি পূৰণ কৰাই নহয়, দলটোৱে পূৰ্বে প্ৰতিশ্ৰুতি নিদিয়া বহু কামো সম্পন্ন কৰিছে। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত অসম প্ৰদেশ বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাত অংশ লৈ শ্ৰীনাড্ডাই এই কথা প্ৰকাশ কৰে। তেওঁ লগতে কংগ্ৰেছ দলে নিৰ্বাচনী প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ সমৰ্থ নহল বুলি অভিযোগ তোলাৰ উপৰি বিজেপিয়ে নিৰ্বাচনৰ পূৰ্বে দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আখৰে আখৰে ৰক্ষা কৰিছে বুলি মন্তব্য কৰে। প্ৰধানমন্ত্ৰীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত ব্যাপক উন্নয়নৰ সূচনা হোৱাৰ লগতে আন্তঃগাঁথনি আৰু যোগাযোগৰ ক্ষেত্ৰত বিশ্বৰ পৰিৱৰ্তন হৈছে বুলি তেওঁ উল্লেখ কৰে। আজি অনুষ্ঠানত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ৰামেশ্বৰ তেলীৰ লগতে দলৰ ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ৰ কেইবাগৰাকীও নেতাই অংশগ্ৰহণ কৰে। আনহাতে সন্ধিয়া 4:30 বজাত ৰাষ্ট্ৰীয় সভাপতি নাড্ডাই বশিষ্ঠৰ অটল বিহাৰী বাজপেয়ী ভৱনত দলীয় বিষয়ববীয়াসকলৰ সৈতে আন এখন গুৰুত্বপূৰ্ণ বৈঠকত অংশ লৈছে। এই বৈঠকত তেওঁ সমাগত লোকসভা নিৰ্বাচন সন্দৰ্ভত ৰণকৌশলৰ বিষয় লৈ আলোচনাত মিলিত হোৱাৰ সম্ভাৱনা আছে। নিশা কইনাধৰাৰ অতিথিশালাত কটোৱাৰ পাছত কাইলৈ আন এটা দলীয় কাৰ্যসূচীত অংশ লোৱাৰ বাবে শ্ৰীনাড্ডা ইটানগৰলৈ ৰাওনা হ'ব। পাকিস্তানৰ হেকাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ফেচবুক একাউণ্ট হেক কৰাৰ চেষ্টা চলোৱা সন্দৰ্ভত অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই এটা গোচৰ ৰুজু কৰিছে। বিভাগৰ অতিৰিক্ত সঞ্চালক প্ৰধান মুন্না প্ৰসাদ গুপ্তাই সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা অনুসৰি এই সংক্ৰান্তত তথ্য প্ৰযুক্তি আইনৰ 66, 66C আৰু 84C ধাৰাত চাইবাৰ থানাত এটা গোচৰ ৰুজু কৰা হৈছে। আনহাতে মুখ্যমন্ত্ৰীৰ বক্তব্য সম্পাদনা কৰি বিকৃত ৰূপত সামাজিক মাধ্যমত প্ৰচাৰ চলোৱা সন্দৰ্ভতো আন এটা গোচৰ ৰুজু কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে আজি ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জিলা আয়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান সন্দৰ্ভত প্ৰথমখন বৈঠকত মিলিত হয়। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই এই অভিযানৰ নীতি নিৰ্দেশনা সম্পৰ্কে আয়ুক্তসকলক অৱগত কৰোৱাৰ লগতে যাৱতীয় নিৰ্দেশনা দিয়ে।
উল্লেখযোগ্য যে গ্রাম্য মহিলা উদ্যোগীসকলক সহায় কৰিবলৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা ছচাইটিয়ে আত্মসহায়ক গোটৰ সদস্যসকলক গ্ৰাম্য মহিলা উদ্যোগী হিচাপে পৰিচিত কৰোৱাৰ বাবে অসম মন্ত্ৰীসভাই এই অভিযানত অনুমোদন জনাইছিল। এই অভিযানৰ অধীনত যোগ্য আত্মসহায়ক গোটৰ সদস্যসকলক অন্তত এটা উদ্যোগ আৰম্ভ কৰিবলৈ উদ্যোগীকৰণ পুঁজি হিচাপে প্ৰথম পৰ্যায়ত 10,000 টকাকৈ দিয়া হ'ব। আজিৰ বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগতে বিভাগৰ শীৰ্ষ বিষয়াসকল উপস্থিত আছিল। ইফালে মুখ্যমন্ত্ৰীয়ে লোকনিৰ্মাণ, পথ আৰু গৃহ বিভাগৰ বিষয়াসকলৰ সৈতেও এখন বৈঠকত মিলিত হয়। এই বৈঠকত কেইবাটাও চলিত আৰু হ'বলগীয়া প্ৰকল্পৰ ব্যয় অনুমোদন সন্দৰ্ভত আলোচনা কৰা হয়। মুখ্যমন্ত্ৰীয়ে সংশ্লিষ্ট বিষয়াসকলক দক্ষতাৰে এই প্ৰকল্পসমূহ সম্পন্ন কৰিবলৈ নিৰ্দেশনা দিয়ে। ৰাজ্যপাল গোলাব চন্দ কটাৰীয়াই আজি দৰং জিলাৰ দলগাঁৱত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। দলগাঁও বিধানসভা সমষ্টিৰ কল্যাণগাঁও পঞ্চায়তত এই উপলক্ষে আয়োজিত সজাগতা সভাত ৰাজ্যপালগৰাকীয়ে বিকশিত ভাৰত সংকল্প যাত্ৰাৰ জৰিয়তে যিকোনো আঁচনিৰ পৰা বঞ্চিত হিতাধিকাৰীসকলে সুবিধা লাভ কৰিবলৈ সমৰ্থ হ'ব বুলি উল্লেখ কৰে। তেওঁ লগতে চৰকাৰৰ আঁচনিসমূহো প্ৰশংসা কৰে। বৰপেটা জিলাত যোৱা 22 নৱেম্বৰৰ পৰা অনুষ্ঠিত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচীৰ আজি সামৰণি পৰিছে। আজি অন্তিম দিনা মন্দিৰা উন্নয়ন খণ্ডৰ অধীনৰ মইনবৰী আৰু জয়পুৰ চিকাৰতাৰী গাঁও পঞ্চায়তত এই কাৰ্যসূচী অনুষ্ঠিত হয়। দুয়োখন গাঁও পঞ্চায়তৰ কাৰ্যালয় চৌহদত সমবেত লোকসকলক চৰকাৰৰ ভ্ৰাম্যমান বাহনৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ ধবজাবাহী আঁচনিসমূহৰ সন্দৰ্ভত প্ৰস্তুত কৰা তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হয়। এই কাৰ্যসূচীত চৰকাৰৰ বিভিন্ন বিভাগৰ জিলা পৰ্যায়ৰ বিষয়াসকল উপস্থিত থাকে। কৃষি, উদ্যোগ, মেন, জলসিঞ্চন, জনস্বাস্থ্য কাৰিকৰী আদি বিভাগৰ বিষয়াসকলে নিজৰ বিভাগৰ আঁচনি আৰু সা সুবিধা সম্পৰ্কে অৱগত কৰে। দুয়োটা কাৰ্যসূচীত সাংস্কৃতিক মহাসংগ্ৰামত গাঁও পঞ্চায়ত পৰ্যায়ৰ বিজয়ী প্ৰতিযোগীসকলক সম্বৰ্ধনা জ্ঞাপন কৰাৰ লগতে স্বাস্থ্য শিবিৰ মুকলি কৰা হয়। তদুপৰি হিতাধিকাৰীৰ মাজত আয়ুষ্মান কাৰ্ডো বিতৰণ কৰা হয়। ডিব্ৰুগড় জিলাৰ লাহোৱাল উন্নয়ন খণ্ডৰ অন্তৰ্গত বকুলগাঁও পঞ্চায়তত বিকশিত ভাৰত সংকল্প যাত্ৰাৰ প্ৰচাৰ তথা সজাগতা অভিযান চলোৱা হয়। এই অনুষ্ঠানত বিধায়ক বিনোদ হাজৰিকাসহ বিভিন্ন বিভাগৰ বিষয়াসকলো উপস্থিত আছিল। বিধায়কগৰাকীয়ে এনে কাৰ্যসূচীয়ে জনসাধাৰণ তথা হিতাধিকাৰীক চৰকাৰী ধবজাবাহী আঁচনিসমূহৰ বিষয়ে অৱগত হোৱাত সহায় কৰিব বুলি আশা প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰহিলৈ অৰ্থাৎ 12 জানুৱাৰীত মহাৰাষ্ট্ৰৰ নাছিকত 27 সংখ্যক ৰাষ্ট্ৰীয় যুৱ মহোৎসৱ উদ্বোধন কৰি দেশৰ যুৱক যুৱতীসকলক উদ্দেশ্যি ভাষণ দিব। চৰকাৰী বিবৃতি অনুসৰি এইবাৰ ৰাষ্ট্ৰীয় যুৱ দিৱসত চৰকাৰী বিভাগৰ সহযোগত সমগ্ৰ দেশজুৰি জিলাসমূহৰ যুৱ পৰিক্ৰমা বিভাগৰ অধীনৰ সকলো আঞ্চলিক সংগঠনে উদযাপন কৰিব। নৱ ভাৰত স্বেচ্ছাসেৱকসকলে কেইবাটাও সংস্থা আৰু শিক্ষানুষ্ঠানৰ সহযোগত সজাগতা অভিযান চলাব। এই অভিযানত 88,000ৰো অধিক স্বেচ্ছাসেৱকে অংশ ল'ব। আনহাতে কাৰ্যসূচীৰ অংশ হিচাপে 12 জানুৱাৰীত দেশৰ প্ৰধান চহৰ আৰু 750খন জিলা সদৰত পথ সুৰক্ষা সজাগতা কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। প্ৰশিক্ষণপ্ৰাপ্ত পথ সুৰক্ষা স্বেচ্ছাসেৱকসকলক কেন্দ্ৰীয় তথা ৰাজ্যমন্ত্ৰী, স্থানীয় সাংসদ বা বিধায়কে এই কাৰ্যসূচীৰ বাবে আনুষ্ঠানিকভাৱে আগবঢ়াই দিব। এই স্বেচ্ছাসেৱকসকলে কাহিনী কোৱাৰ মাধ্যমেৰে অংগনৱাড়ী কেন্দ্ৰসমূহলৈ গৈ চৰকাৰী আঁচনিসমূহৰ বিষয়ে তথ্য প্ৰচাৰ কৰিব। উল্লেখযোগ্য যে স্বামী বিবেকানন্দৰ জন্ম বাৰ্ষিকী উপলক্ষে 12 জানুৱাৰীত ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়। দেশৰ 763খন জিলাত ৰাষ্ট্ৰীয় যুৱ দিৱসৰ কাৰ্যসূচীত স্বামী বিবেকানন্দলৈ শ্ৰদ্ধাঞ্জলি তৰ্পণেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হ'ব। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰি শুনক ভূজ্যোতি বৰুৱাৰ পৰা। ৰাজ্যপাল গোলাব চন্দ কটাৰীয়াই আজি এটা নিৰ্দেশ দিলে অসম লোকসেৱা আয়োগৰ সদস্য হিচাপে ভাৰতীয় আৰক্ষী সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া দেৱৰাজ উপাধ্যায় আৰু সেনাবাহিনীৰ অৱসৰপ্ৰাপ্ত মেজৰ জেনেৰেল ভাস্কৰ কলিতাক নিযুক্তি দিছে। দুয়োগৰাকী সদস্যই শীঘ্ৰেই শপত গ্ৰহণ কৰিব। অসম লোকসেৱা আয়োগৰ পৰীক্ষাকালীনকালিক লৈ দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ ভিত্তিত অসম চৰকাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন শপতনামা দাখিল কৰিছে। আজি অনুষ্ঠিত শুনানীকালত চৰকাৰে এই শপতনামা দাখিল কৰে। চৰকাৰৰ শপতনামাত উল্লেখ কৰা অনুসৰি অসম লোকসেৱা আয়োগৰ কেলেংকাৰী সন্দৰ্ভত এতিয়ালৈকে 5 গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। একেদৰে 25 গৰাকী বিষয়াক নিলম্বন কৰাৰ বিপৰীতে 42 গৰাকী বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰা হৈছে। অসম লোকসেৱা আয়োগৰ 2013 আৰু 2014 বৰ্ষৰ অভিযুক্ত বিষয়াসকলৰ বিৰুদ্ধে এই ব্যৱস্থা গ্ৰহণ কৰা বুলি শপতনামাত উল্লেখ কৰা হৈছে। উল্লেখযোগ্য যে অসম লোকসেৱা আয়োগৰ পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা নেতৃত্বাধীন ন্যায়িক আয়োগে দাখিল কৰা প্ৰতিবেদন ৰাজহুৱা কৰা আৰু প্ৰতিবেদনৰ ভিত্তিত অভিযুক্তৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবে দুগৰাকী লোকে উচ্চ ন্যায়ালয়ত এই ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল। সমগ্ৰ বিশ্বজুৰি আজি হিন্দী দিৱস পালন কৰা হৈছে। দেশৰ বাহিৰত হিন্দী ভাষাৰ ব্যৱহাৰ ত্বৰান্বিত কৰাৰ লক্ষ্যৰে প্ৰতিবছৰে আজিৰ দিনটোত এই দিৱস পালন কৰা হয়। উল্লেখযোগ্য যে সমগ্ৰ বিশ্বত হিন্দী ভাষাৰ প্ৰসাৰৰ লক্ষ্যৰে 2006 চনৰ 10 জানুৱাৰীত নাগপুৰত প্ৰথমবাৰৰ বাবে বিশ্ব হিন্দী সন্মিলনৰ আয়োজন কৰা হৈছিল। তেতিয়াৰে পৰা প্ৰতিবছৰে এই দিনটোক বিশ্ব হিন্দী দিৱস হিচাপে উদযাপন কৰি অহা হৈছে। এই উপলক্ষে আয়োজন কৰা অন্যান্য
কার্যসূচীও সমান্তৰালভাৱে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয় আৰু ভিন ভিন দেশত থকা ভাৰতীয় দূতাবাসসমূহে নিয়মীয়াকৈ বিশ্ব হিন্দী দিৱস পালন কৰি আহিছে। যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে 2023 বৰ্ষৰ ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বঁটা প্ৰাপকসকললৈ অভিনন্দন জনাইছে। সামাজিক মাধ্যমযোগে দিয়া এটা বাৰ্তাত শ্ৰীঠাকুৰে কয় যে বঁটা প্ৰাপকসকলৰ ভাৰতীয় ক্ৰীড়াৰ ক্ষেত্ৰখনত অৱদান অপৰিসীম আৰু এই স্বীকৃতি তেওঁলোকৰ প্ৰাপ্য। এই বঁটাৰ জৰিয়তে দেশৰ গৌৰৱ ক্ৰীড়াবিদ প্ৰশিক্ষক আৰু প্ৰতিষ্ঠানসমূহক সন্মান জনোৱাৰ বাবে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুক মন্ত্ৰীগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰে। 2023 বৰ্ষটো ক্ৰীড়াৰ বাবে ঐতিহাসিক বছৰ হিচাপে ঘোষণা কৰি শ্ৰীঠাকুৰে এছিয়ান গেমছ, এছিয়ান পেৰা গেমছ আৰু বিশ্ব ইউনিভাৰ্চিটি গেমছত ভাৰতৰ প্ৰদৰ্শনৰ প্ৰশংসা কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজি পুৱাৰে পৰা পঞ্চম জলচৰ পক্ষী গণনা অনুষ্ঠিত হৈছে। বম্বে নেচাৰেল হিষ্ট্ৰী ছচাইটিৰ সহযোগত অনুষ্ঠিত কাজিৰঙা চৰাই সংৰক্ষণ মহোৎসৱ আৰু পক্ষী গণনা কাৰ্যসূচীত উদ্যানখনৰ লগতে সমীপৱৰ্তী এলেকাৰ 118টা জলাশয় সামৰি লোৱা হৈছে। মহাৰাষ্ট্ৰ, মেঘালয়কে ধৰি দেশৰ বিভিন্ন প্ৰান্তৰ পক্ষী বিশেষজ্ঞৰ উপস্থিতিত 300+ গণনাকাৰী পক্ষী গণনা প্ৰক্ৰিয়াত নিয়োজিত হৈছে। উল্লেখযোগ্য যে 2021-22 বৰ্ষত কাজিৰঙাৰ 22টা জলাশয়ত চলোৱা গণনা প্ৰক্ৰিয়াত 122টা প্ৰজাতিৰ মুঠ 93,451টা জলচৰ পক্ষী চিনাক্ত কৰা হৈছিল। আজি আৰম্ভ হোৱা এই গণনা কাৰ্যসূচীত বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়েও অংশ লৈছে। 2018-19 বৰ্ষত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত সম্পন্ন হোৱা প্ৰথমটো গণনাত 11,500 পক্ষী থকাটো নিশ্চিত কৰাৰ বিপৰীতে 2021-22 বৰ্ষত হোৱা চতুৰ্থটো গণনাত 19,225টা পক্ষী থকাৰ তথ্য পোৱা গৈছিল। উল্লেখযোগ্য যে ভাৰতবৰ্ষৰ অন্যতম পক্ষী পৰ্যবেক্ষণ ক্ষেত্ৰ হিচাপে স্বীকৃতিপ্ৰাপ্ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ঘাঁহনি আৰু জলাভূমিৰে গঠিত। ৰাষ্ট্ৰীয় উদ্যানখন পৰিভ্ৰমি চৰাই অনুসৰণ কৰা মধ্য এছীয়, পূব এছীয় আৰু অষ্ট্ৰেলিয়ান উৰণ পথৰ অন্তৰ্ভুক্ত। তিব্বত মালভূমি, মংগোলীয়া, ৰাছিয়া, চাইবেৰিয়া আৰু লাডাখৰ জৰিয়তে ইউৰেছিয়াৰ নাতিশীতোষ্ণ অঞ্চলৰ পৰা পৰিভ্ৰমি চৰাই যাক প্ৰতিবছৰে ৰাষ্ট্ৰীয় উদ্যানখনলৈ আহে। গোৱালপাৰা জিলাৰ পঞ্চায়তৰ সংৰক্ষিত বনাঞ্চলত আজি বন বিভাগে প্ৰশাসনৰ সহযোগত উচ্ছেদ অভিযান চলায়। উচ্ছেদ অভিযানৰ জৰিয়তে পঞ্চায়ত্ন আৰু হুৰুকাকুচিত বেদখল হৈ থকা প্ৰায় 5 হেক্টৰ ভূমি বেদখল মুক্ত কৰে। উল্লেখযোগ্য যে বন বিভাগৰ এই ভূমিত দীৰ্ঘদিনে 50টা পৰিয়ালে অবৈধভাৱে বাস কৰি আছিল। বন বিভাগে কিছুদিন পূৰ্বে এই পৰিয়ালবোৰক সেই স্থান ত্যাগ কৰাৰ বাবে জাননী প্ৰেৰণ কৰিছিল। জাননী লাভ কৰাৰ পিছত বহু পৰিয়ালে সেই স্থান ত্যাগ কৰিছিল আৰু অৱশিষ্ট পৰিয়ালবোৰৰ ঘৰ বন বিভাগে উচ্ছেদ চলাই বেদখল মুক্ত কৰে। অসম আৰক্ষীৰ বিশেষ টাস্ক ফৰ্চ আৰু কৰিমগঞ্জ আৰক্ষীয়ে যৌথ অভিযান চলাই জিলাখনৰ সুপ্ৰকাণ্ডিৰ পৰা প্ৰায় 100 কোটি টকা মূল্যৰ নিচাযুক্ত দ্ৰব্যসহ 4টা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে। অসম আৰক্ষীৰ উপ মহাপৰিদৰ্শক পাৰ্থসাৰথী মহন্ত আৰু কৰিমগঞ্জৰ আৰক্ষী অধীক্ষক পাৰ্থপ্ৰতিম দাসৰ নেতৃত্বত এই অভিযান চলোৱা হয়। যোৱা নিশা দেহাৱসান ঘটা অসমৰ প্ৰখ্যাত সংগীত শিল্পী ভূপেন উজিৰৰ শেষকৃত্য আজি নৱগৃহ শ্মশানত সম্পন্ন কৰা হয়। ইয়াৰ পূৰ্বে শিল্পীগৰাকী নশ্বৰ দেহ হাস্পতালৰ পৰা পোনে পোনে গীতানগৰৰ বাসগৃহলৈ লৈ যোৱা হয়। বাসগৃহত সাংসদ পূৰ্ণিজাকে ধৰি বহু লোকে শিল্পীগৰাকীক শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। ইয়াৰ পাছতে তেওঁৰ নশ্বৰ দেহ ৰবীন্দ্ৰ ভৱনলৈ লৈ যোৱা হয়। ৰবীন্দ্ৰ ভৱনত বহু লোকে শেষ শ্ৰদ্ধা জ্ঞাপন কৰাৰ পাছত নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হয়। আমাৰ আগৰ বাতৰিতে কোৱা হৈছে যে সংগীত শিল্পীগৰাকীৰ যোৱা নিশা গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 71 বছৰ। বিশিষ্ট সংগীত পৰিচালক জ্যোতি জিতু তপনৰ সান্নিধ্যৰে অসমীয়া ছবিৰ সংগীত জগতত প্ৰৱেশ কৰা ভূপেন উজিৰে কেইবাখনো অসমীয়া ছবিৰ লগতে গীত পৰিচালনা কৰিছিল। জীৱন সুৰাবোৰ, বহাগৰ দুপৰীয়া, এই মৰম তোমাৰ বাবে, প্ৰতিদান, জখম আৰু উৰ্বশীকে ধৰি কেইবাখনো অসমীয়া ছবিৰ সংগীত পৰিচালনা কৰি জনপ্ৰিয়তা অৰ্জন কৰা শিল্পীগৰাকীৰ বিয়োগত সমগ্ৰ ৰাজ্যজুৰি শোকৰ ছাঁ পৰিছে। এটা বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ একেবাৰে পঢ়ি দিছো। ভাৰত ক্ৰমান্বয়ে বিশ্বৰ মৈত্ৰী ৰাষ্ট্ৰ হিচাপে পৰিগণিত হোৱাৰ দিশত অগ্ৰসৰ হৈছে বুলি ভাইব্ৰেণ্ট গুজৰাট গোলকীয় শীৰ্ষ সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ। প্ৰধানমন্ত্ৰীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত আন্তঃগাঁথনি আৰু যোগাযোগৰ ক্ষেত্ৰত বিস্তৰ পৰিৱৰ্তন হৈছে বুলি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ গুৱাহাটীত মন্তব্য। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ফেচবুক একাউণ্ট হেক কৰাৰ চেষ্টা চলোৱাৰ সন্দৰ্ভত চি আই ডিৰ গোচৰ ৰুজু। অসম লোকসেৱা আয়োগৰ পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত 5 গৰাকী বিষয়াক গ্ৰেপ্তাৰ কৰা বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ত অসম চৰকাৰে দাখিল কৰা শপতনামাত উল্লেখ। আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজিৰ পৰা পঞ্চম জলচৰ পক্ষী গণনা। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।